পরিবহন বিভাগের উদ্যোগ মরিগাঁও পথ সুরক্ষা সন্দর্ভত এক সজাগতা সভা রূপায়ণ করা হয়। আরক্ষীর যান বাহন শাখার সহযোগত অনুষ্ঠিত এই পথ সজাগতা সভাত মরিগাঁও জেলার অতিরিক্ত আরক্ষী অধীক্ষক ধ্রুবজ্যোতি নাথর উপস্থিতিত সকলকে যান বাহন আইন মানি চলিবলৈ আহ্বান জানানো হয়। চহর পথ সুরক্ষা এখন সভা অনুষ্ঠিত করলো আমার মরিগাঁওয়ের দ্বিতীয় মহাশয় দ্বিতীয় মহোদয় আছে ওসি আসে আমার ট্রেফিক ইনচার্জ সকলকে লৈ পেলে আমি এখন সজাগতা সভা অনুষ্ঠিত করলো আৰু যিবিলাক আমাৰ দুৰ্ঘটনা হৈ আছে বিশেষকৈ সুৰাপান কৰি দুৰ্ঘটনা হোৱা যান বাহনৰ কিছুমান ডকুমেণ্ট কাগজ নথকা বা বিপদজনকভাৱে যান বাহন চলোৱা এইবিলাক কথাৰ ওপৰত আমি ৰাইজক সজাগতা কৰিলোঁ আৰু অনুৰোধ কৰিলোঁ যাতে ৰাইজে এইবিলাক নিয়ম কানুনবিলাক অলপ মানি চলিব আৰু মানে পথটো যেতিয়া আমাৰ সুৰক্ষিতভাৱে আমি সকলোৰ কাৰণে যাতে আমাৰ যান বাহন সুৰক্ষিতভাৱে হয় সেইকাৰণে আমি সকলোকে মানে অনুৰোধ জনালোঁ। শিকাইছি হিচাপে মই দুআষাৰ ক'ব বিচাৰিছোঁ মৰিগাঁও টাউন অঞ্চলত সঘনাই সৰু সৰু ল'ৰা ছোৱালীৰ দুৰ্ঘটনা হৈ আছে। আমি তেখেতসকলৰ তাৰমানে গাড়ীখন ধৰি আনি বা ল'ৰাজনক ধৰি আনি ইত্যাদিক ধৰি আনি আমি গম পাইছোঁ যে তাৰমানে কি তেখেতসকল লাইচেন্স নাই হেলমেটটো নাইয়ে হেলমেট নিপিন্ধে পৰিধান এইটো নকৰে কিন্তু তেনেস্থলত আমি এনেকৈ সজাগতা আজি তাৰমানে কি দ্বিতীয় চাৰে তাৰমানে কি সজাগতা অৱলম্বন কৰা যিখন বেনাৰ লগাইছে তেনেস্থলত তাৰমানে কি মই দুআষাৰ ক'বলৈ তাৰমানে কি ভাল পাইছোঁ আজি সকলোৱে তাৰমানে হেলমেট পৰিধান কৰক হ্যাঁ সকলোৱে লাইচেন্স কৰক লাইচেন্স লোক সৰু ল'ৰা ছোৱালী 18 বছৰৰ তলতো তাৰমানে কি স্কুটিৰ লাইচেন্স দিয়ে আমি জানো কিন্তু তেনেস্থলত তাৰমানে কি কোনোৱাই তাৰমানে কি লাইচেন্স কি বস্তু তাৰমানে বহুতে নাজানে লাইচেন্স লোক তেখেতসকলৰ জীৱনটো আনক যাতে তাৰমানে কি এক্সিডেণ্ট কৰাৰ পিছত যাতে তাৰমানে ইঞ্চুৰেঞ্চ লাইচেন্স ইত্যাদি প্ৰয়োজন হয় তেনেস্থলত সেইবিলাক তাৰমানে কি আমাক যদি ট্ৰাফিক পুলিচক তাৰমানে কি জমা দিব পাৰে তেনেস্থলত তাৰমানে কি সেই এক্সিডেণ্ট হোৱা ব্যক্তিজনে 2 টকা পায় তেনেস্থলত তাৰমানে কি তেখেতসকলে যাতে সাৱধান হওক লাইচেন্স লোক প্ৰথম কথা লাইচেন্স লোক ইয়াত আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক নিৰ্দেশ দিছে আমাৰ পুলিচ প্ৰশাসন জিলা প্ৰশাসন আৰু পৰিবহণ বিভাগ ইত্যাদি বিভিন্ন বিভাগক স্পষ্ট নিৰ্দেশ দিছে যে যিকোনো মূল্যৰ বিনিময়ত ৰাস্তাত পথ দুৰ্ঘটনাটো হ্ৰাস কৰিব লাগে মানুহৰ মৃত্যুৰ সংখ্যা দুৰ্ঘটনাত মৃত্যুৰ সংখ্যা কমাব লাগে আৰু সেই কথাটোকে সৰগত কৰি আমি আজি মৰিগাঁও জিলা প্ৰশাসন পুলিচ প্ৰশাসন পৰিবহণ বিভাগ আমাৰ MDI আছে এনফৰ্চমেণ্ট আছে সকলোৱে মিলি আমি এইখিনি ঠাইত আমি যিখিনি পাৰোঁ সাধাৰণ মানুহ ড্ৰাইভাৰ হেণ্ডিমেন চালক পৰিচালক সকলোকে পথ সুৰক্ষা সজাগতাৰ ওপৰত আমি কিছু কথা মত বিনিময় কৰোঁ আৰু তেওঁলোকে খুব ধৈৰ্য আৰু আগ্ৰহেৰে আমাৰ কথাখিনি হৃদয়ংগম কৰিছে বুলি আমাৰ মনে ধৰিছে গতিকে খুব ভাল লাগিছে আৰু এই এনেকুৱা ধৰণৰ পথ সুৰক্ষা সজাগতামূলক সভা আমি আগলৈকে কৰি যাম আমি কৰিছোঁ আগতে বহুত কৰিছোঁ আপোনালোকে ভালকৈ জানে বিভিন্ন ঠাইত এই জিলাখনৰ গতিকে আমি ভৱিষ্যতেও কৰি যাম এতিয়া আটাইতকৈ ডাঙৰ চিন্তনীয় বিষয়টো হৈছে যে পথ দুৰ্ঘটনাৰ সংখ্যা দিনক দিনক বাঢ়ি গৈছে মানুহৰ মৃত্যুৰ সংখ্যা বাঢ়ি গৈছে হতাহতৰ সংখ্যা বাঢ়ি গৈছে যোৱা বছৰতে আমাৰ অসম ৰাজ্যত প্ৰায় 2900 মানুহৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছে 4-5 হাজাৰ মানুহ আপোনাৰ প্ৰায় 4-5 হাজাৰ মানুহ পংগুত্ব জীৱন গ্ৰহণ কৰিছে আহত হৈছে ইয়াৰ ফলত মানুহৰ জীৱন এটা পৰিয়াল ধ্বংস হৈ যায় বহুত সা সম্পত্তি নষ্ট হৈ যায় চৰকাৰৰ বহুত ক্ষতি হয় বিত্তীয়ভাৱে হওক বা অন্যান্যভাৱে হওক গতিকে এইটো ৰোধ কৰাৰ কাৰণে আমি জিলাৰ আটাইবোৰ মানে ষ্টেক হোল্ডাৰ ডিপাৰ্টমেণ্টে আমি সজাগতামূলক সভা কৰিছোঁ। মৰিগাঁৱৰ পৰা মনোৰঞ্জন মহন্ত ৰিপৰ্ট TNL News।